Horkal Dimaha Saurakah Kromat Swabhabik Haflongar Zona Zibon Etio Honkat Dimaha Saurgao Bahi Bidhasta Haflong Sariu Fale Kebol Bibhihika Aru Bibhihika Rusta Prakritir Kobolot Dhongkostupot Porinota Hose Haflong Sahar বিপদ আৰ্তনাত মৃত্যু ভয়ৰ যেন এতিয়া কিছু হামকাতিছে হাফলং চহৰত ক্ৰমাৎ স্বাভাৱিক জীৱন যাত্ৰা আৰম্ভ হৈছে অঞ্চলটোত বজাৰত পৰিলক্ষিত হৈছে জনতাৰ ভিৰ পূৰ্বে পাৰ্বত্য জিলাখনলৈ আনিব পৰা নাছিল কেঁচা শাকপাচলি আৰু অন্যান্য সামগ্ৰী সম্প্ৰতি হাফলংৰ বজাৰত উপলব্ধ হৈছে নিত্য প্ৰয়োজনীয় সামগ্ৰী সৰবৰাহৰ অভাৱত পূৰ্বে দাম বৃদ্ধি হলেও এতিয়া আগৰ দৰে স্বাভাৱিক হৈছে Croy big আগত কে দাম কমাইছে না বাইছে কমি আছে কমিছে ভগবান নাই ন কেতে রেডি কি এতে তো তৎপর্যপূর্ণভাবে মাসনিখা বৃষ্টিপাত হৈছিল যদিও বুধবারে পুয়ারে পড়া ফরকাল হৈছে বতর লগে লগে রাজপথত দেখা গৈছে জনতার সমাগম তৎপর হৈ পৰিছে প্রশাসন মুকলি করা হৈছে ঘাইপথ জিলাখনৰ ভিন্ন প্রান্তর ঘাইপথ সমূহত ইতিমধ্যে আবদ্ধ হৈছে পাহাড়ৰ মাটি ফলস্বৰূপে ব্যাহত হৈছে যাতায়ত পথ মুকলি কৰাত সম্প্ৰতি ব্যস্ত হৈ পৰিছে প্ৰশাসন এতিয়াও হংকাত পাৰ্বত্য জিলাখনৰ গাঁওবাসী তিনি সহস্ৰাধিক পৰিয়ালে হেৰুৱাইছে বাসগৃহ উত্তৰ কাছাৰ স্বায়ত্ত শাসিত পৰিষদৰ ছটাকৈ সমষ্টিৰ সৈতে বিচ্ছিন্ন হৈ আছে যোগাযোগ এই ছয় সমষ্টিৰ জনতাই এতিয়াও দিন কটাইছে অবৰ্ণনীয় পৰিৱেশত সামগ্রীর পর নবজ্যোতি বড়ুয়া ইশান নিউজ